আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব, আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰখাতলৈ যাব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকৰ মাজলৈ পুনৰ মোৰ অসমীয়া পাঠদানলৈ উভতি আহিছোঁ আৰু আশা কৰোঁ তোমালোক সকলোৱে কুশলে আছা। আৰু আমি কালি যি কবিতাংশ পঢ়িছিলোঁ তাৰ পিছৰ অংশ, মানে মই অসমীয়া নামৰ কবিতাটিৰ দ্বিতীয় অংশ পঢ়িবলৈ আজি আগবাঢ়িছোঁ। তোমালোকে ইতিমধ্যে গম পাইছা যে ইয়াৰ কবি হৈছে সৈয়দ আব্দুল মালিকদেউ, আৰু অসমীয়া সাহিত্য জগতলৈ তেখেতে যি অমূল্য অৱদান আগবঢ়াই থৈ গৈছে তাক দুনাই নক'লেও হ'ব। তেখেত আছিল গল্পকাৰ, ঔপন্যাসিক, কবি আৰু বিশিষ্ট ব্যংগ লেখক, আৰু তেখেতে বিভিন্ন উপাধিৰে বিভূষিত হৈছিল, পদ্মভূষণ, পদ্মশ্ৰী, অসম উপত্যকা বঁটা, শংকৰদেৱ বঁটা ইত্যাদি। এতিয়া আমি আহাচোন আমি পাঠৰ মাজলৈ আগবাঢ়ো। প্ৰথমে আমি দুটামান বৈশিষ্ট্য মোৰ অনুভৱেৰে তোমালোকলৈ আগবঢ়াইছোঁ কবিতাটোৰ বিষয়ে, আহাচোন চাই লওঁ। কবিতাটোত কবিয়ে নিজকে বিদেশী অভিযানকাৰীৰ ৰূপত কল্পনা কৰিছে আৰু পিছলৈ অসমৰ সেউজীয়া ভূমিৰ প্ৰেমত পৰিছে বুলি ব্যক্ত কৰিছে। মই অসমীয়া নামৰ কবিতাটিত অসমৰ গৌৰৱোজ্জ্বল ইতিহাস ৰোমন্থন কৰা হৈছে। কবিতাটিত প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ অসমৰ বিনন্দীয়া ৰূপ সুন্দৰ ৰূপত প্ৰতিফলিত হৈছে। শিৱসাগৰত থকা বিভিন্ন প্ৰাচীন কীৰ্তিচিহ্ন যেনে ৰংঘৰ, কাৰেংঘৰ তথা আহোম যুগত ইয়াৰ গুণ গৰিমাৰ অতীত অৱলোকন কবিতাটিত কৰা হৈছে। এতিয়া আমি আহাচোন আমি দ্বিতীয় অংশলৈ যাওঁ। প্ৰথম অংশত আমি অলপ পূৰ্বজ্ঞান, আমাৰ পূৰ্বজ্ঞানৰ বিষয়ে আমি মনত পেলাই লওঁ। আহাচোন সুদূৰ পশ্চিমৰ পৰা যেতিয়া দিল্লীৰ ৰাজসিংহাসনৰ বিলাসী জীৱন ত্যাগ কৰি বা এৰি থৈ যেতিয়া মোগলসকল অসম জয় কৰাৰ মানসেৰে অসমলৈ আহিছিল, তেতিয়া তেওঁলোকে ভাবিছিল যে আমি অসম দেশ নিজৰ অধীন কৰি ল'ম। কিন্তু অসমৰ যি বীৰত্ব, অসমীয়া সেনাৰ বা পুৰুষ তিৰোতা উভয়ে যি বীৰত্ব দেখুৱাইছিল ৰণাংগনত, সেই বীৰত্ব দেখি তেওঁলোকে পিছ হুহিবলৈ বাধ্য হৈছিল আৰু পিছলৈ তেওঁলোকে অসমৰে গুণ গৰিমা গাই কিছুসংখ্যক মোগল অসমতে থাকি গৈছিল। অসমৰ বিনন্দীয়া সেউজীয়া প্ৰাকৃতিক পৰিৱেশত তেওঁলোকে নিজকে অসমীয়া বুলি অসমৰ আপোন হৈ থাকিবলৈ সুখী হৈছিল। আহাচোন আমি কবিতাটিৰ দ্বিতীয় অংশলৈ আগবাঢ়ি যাওঁ। মোগলে উভতি চালে এয়েই অসম, চৌদিশে ধোখৰ পাহাৰ, প্ৰতিটো বনৰ পাত জাং ফাই মিনা কৰা ৰূপ জাতিষ্কাৰ, দুবৰীৰ পাতে পাতে মুকুতাৰ ধোপা, গছকত ভাগে মৰকত, হাতীৰ দাঁতেৰে কৰে খৰমৰ চোলা, ভৰি ধুৱে পোৱালৰ ভৰা দলঙত। এতিয়া যেতিয়া মোগলে যেতিয়া ইয়াতে যুদ্ধবন্দী হৈ থাকি গ'ল, তেওঁলোকে অসমলৈ উভতি চালে বা অসমৰ যি বিনন্দীয়া ৰূপ তেওঁলোকে দেখিলে, তাৰ মোহত বন্দী হৈ তেওঁলোকে কি কৰিলে, সৌন্দৰ্য সুষমাৰে ভৰা অসমৰ অনুপম কীৰ্তি দেখি তেওঁলোকে দেখিলে যে চাৰিওফালে ইমান ধুনীয়া পাহাৰ, এই অসম। প্ৰতিটো পাতত, বনৰ পাতত জাং ফাই, জাং ফাই মানে কৈছে কেৰুমণি তৈয়াৰ কৰা এবিধ ৰঙীন আঠা, তাৰ পৰা কেৰুমণি তৈয়াৰ কৰা হয়। মিনা কৰা যি বস্তুবিলাক ইয়াৰ আৰু সেউজীয়া প্ৰাকৃতিক পৰিৱেশ, এই সকলোবিলাক বা অসমীয়া অসমৰ যি আ অলংকাৰ, বেশভূষা তেওঁলোকে দেখি তাৰ প্ৰতি আকৃষ্ট হ'ল আৰু তেওঁলোকে কৈছে যে দুবৰীৰ পাতে পাতে মুকুতাৰ থোপা, দুবৰীত বনত যেতিয়া কুঁৱলী পৰে বা দুবৰী পৰে, দুবৰীৰ পাতে পাতে মানে কুঁৱলী হনা দুবৰীৰ পাতত কি হয়, মুকুতাৰ থোপা হৈ কুঁৱলীবিলাক জিলিকি থাকে, গছকত ভাগে মৰকত, সেউজীয়া পাথৰ, মৰকত মানে ইয়াত কোৱা হৈছে সেউজীয়া পাথৰ, আৰু সেই গছকত মানে মূল্যৱান পাথৰহে যেন ভাগে, ইমানেই ইয়াৰ ধূলি বালি মূল্যৱান। হাতীৰ দাঁতেৰে কৰে খৰমৰ চোলা, হাতীৰ দাঁতেৰে খৰমৰ চোলা ইয়াত চিলাই, আৰু ভৰি ধুৱে পোৱালৰ ভৰা দলঙত, পাথৰে নিৰ্মিত, পোৱাল হৈছে এবিধ মূল্যৱান মণি বা পাথৰ, আৰু সেই পাথৰৰ ভৰা দলঙতহে তেওঁলোকে ভৰি ধুৱে, ইমানেই চহকী অসম দেশ। তাৰপাছত কৈছে বাঘ নখ পিন্ধে খাৰু, ভৰিৰ আঙঠি মহিং পেপাতি বজায়, কি কৈছে বাঘৰ নখেৰে খাৰু পিন্ধে আৰু ভৰিৰ আঙঠি পিন্ধে, তেনেহেন অসমৰ বীৰ যোদ্ধা, সাহসী, বাঘৰ দৰেই সাহসী বুলি তেওঁলোকে স্বীকাৰ কৰি থৈ গৈছে। আৰু যে গুণা মহকো যি বলাব পাৰে, তেনে অসমীয়া বীৰ পুৰুষে মহ হিং পেপাতি বজায়, মহৰ শিঙত পৰা পেপাৰ তৈয়াৰ কৰিব যায়।
হাঁহ কণী চাউলেৰে অসমৰ স্বৰ্গদেৱে দেউল সজায়। আমাৰ আহোম যুগৰ যি কীৰ্তি সেইবিলাক আমি জানো, আমি ঐতিহ্যৰ বিষয়ে আমি জানো যে অসমৰ স্বৰ্গদেউসকলে কি কৰিছিল, হাঁহ কণীৰে বা চাউল হাঁহ কণী আৰু চাউলেৰে কঁৰাল তৈয়াৰ কৰি দৌল দেৱালয় সাজিছিল। নদীৰ বালিত ভৰা সোণ চেকুৰীয়া গুৰি হয় গছকত ভাগি, পুঠিয়ে কাণত পিন্ধে সোণৰ থৰিয়া, ভেকুলীয়ে ফুট লৈ সজাই হোৱাগে। ইয়াত কৈছে যে নদীৰ বালিত, আমি জানো যে অসমৰ অসম বুৰঞ্জীৰ বিষয়ে যদি তোমালোকে পঢ়িছা বা পঢ়িছাই তোমালোকে, তেতিয়া গম পাইছা তোমালোকে যে কি হৈছে, অসমৰ নদীটো নদীৰ বালিটো তেতিয়া সোণ পোৱা গৈছিল, ইমানেই সোণৰ অসম বুলি সেইকাৰণে কোৱা হৈছিল। আৰু সেইকাৰণে কৈছে যে গুৰি হয় গছকত ভাগি, সোণ ইমানেই সোণেৰে ভৰি আছিল যে গছকত গুৰি হয়। পুঠিয়ে কাণত পিন্ধে সোণৰ থৰিয়া, মানে সোণ ৰূপেৰে ভৰা অসম দেশৰ পুঠি মাছ বা ভেকুলীয়ে ফুট লৈ নিজকে অপৰূপা কৰি সজায়, আৰু পুঠি মাছে কি কৰে, কাণত সোণৰ থৰিয়া পিন্ধে। নিষ্কৰ্মা ধুদৰ দলে বান্ধে ৰাজ আলি, দল সাজে ঢালি পিঠাগুৰি, বাৰতী সাগৰ খানি ৰচে বননীত, ৰংঘৰ কাৰেংঘৰ দীপ্ত স্বৰ্গপুৰী। কি কৈছে, নিষ্কমা ধুদৰ দল, ধুদৰ আমাৰ ইয়াত ধুদৰ আলি বুলি এটা আছে, আমি জানো ধুদৰ আলিৰ বিষয়ে। আৰু ধুদৰ ধুদবিলাক সাধাৰণতে এলেহুৱা, বহুত এলেহুৱা হয়, আৰু তেওঁলোকে সেই তেনেকুৱা ধৰণৰ কাম নকৰা ধুদেও অসমৰ স্বৰ্গদেউ নিৰ্দেশত কাম কৰিবলৈ বাধ্য হৈছিল। মানে অসমৰ স্বৰ্গদেউসকল ইমানেই হৰ্যবীৰ্য আছিল, তেওঁলোকৰ মানে ধুদৰকো বলাব পাৰিছিল, ধুদবিলাকো বলাব পাৰিছিল। আৰু কৈছে আমাৰ যি আমি জানো আমাৰ শিৱসাগৰৰ যি ঐতিহাসিক কীৰ্তিচিহ্নবিলাক আছে, তাত ৰংঘৰ কাৰেংঘৰৰ বিষয়ে আমি জানো, ৰংঘৰ যি স্বৰ্গদেউসকলে ৰং ধেমালি কৰিবৰ কাৰণে ব্যৱহাৰ কৰিছিল, এতিয়াও আমাৰ শিৱসাগৰত সজীৱ হৈ আছে। আৰু সেই তাত বাৰতী সাগৰ কাৰণে বিভিন্ন মানে সাগৰ সদৃশ পুখুৰী খান্দি, আমি জয়সাগৰ পুখুৰী সততে আমি দেখি আছোঁ, স্বৰ্গদেউৰ ৰুদ্ৰসিংহই মাক জয়মতীৰ স্মৃতিত নিৰ্মাণ কৰোৱাইছিল, আৰু ৰংঘৰ নিৰ্মাণ কৰোৱাইছিল প্ৰমত্ৰ সিংহদেৱে। আৰু এইবিলাক আমাৰ অসমৰ যি কীৰ্তিচিহ্ন, সেইবিলাকেৰে অসমখন স্বৰ্গপুৰীৰ দৰে লাগে। সোণৰ অসম ইজে হীৰা মণি মৰকত ধূলিত বাগৰে, মাটিত চৰুত জুখি মাটিৰ চৰুত জুখি, সোণচৰু ৰূপচৰু দিয়ে ঘৰে ঘৰে। তাৰমানে কোৱা হৈছে যে এখন সোণৰ অসম, আৰু ইয়াত হীৰা মণি মুকুতাৰে ধূলিয়ে বালিয়ে ভৰি আছে, আৰু মাটিৰ চৰুত জুখি সোণ আৰু ৰূপৰ চৰুবিলাক কি হয়, ঘৰে ঘৰে তেতিয়া দি, মানে উভৈনদী, মানে প্ৰতি ঘৰ মানুহতে তেতিয়া কি আছিল বুলি কোৱা হয়, সোণ ৰূপৰ বিশাল ভাণ্ডাৰে ভৰি আছিল বুলি কোৱা হৈছে। মুখৰ মাতত হৰে মৰমৰ মোহ, গীত শুনি শিল পমি যায়, এই অসম দেশ জগতত আৰু এনেকুৱা অসম দেশ এনেকুৱা ৰূপেৰে নাই ক'তো নাই। সেইকাৰণে কবিয়ে কৈছে যে মুখৰ মাতত হৰে মৰমৰ মোহ, অসমীয়া মানুহৰ মুখত কি হৰে, মিঠা মোহ, মানে ইমানেই মিঠামুখীয়া অসমীয়া মানুহ, মাতে কথাই মিঠামুখীয়া বুলি কবিয়ে কৈছে। গীত শুনি শিল পমি যায়, মানে অসমৰ মানুহৰ গীত শুনি বা মৌ মিঠা কথা শুনি শিলো পমি যায় বুলি কবিয়ে কৈছে। এই অসম দেশ জগতত আৰু এনেকুৱা দেশ এনেকুৱা ৰূপেৰে নাই ক'তো নাই। ইমানেই অসম দেশক ভাল বুলি ইয়াত উপস্থাপন কৰা হৈছে, বা সুন্দৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ বিনন্দীয়া ইয়াৰ ৰূপ, আৰু সৌন্দৰ্য সুখমাৰে ভৰা এই অসম দেশক পৃথিৱীত আৰু এনে ধুনীয়া দেশ ক'তো নাই বুলি কবিয়ে কৈছে। মোগল দূৰণিৰ বিদেশী মোগল, অসমত যেতিয়া দেখিলে সৰগৰ ৰূপ বিনন্দীয়া, অসমত বন্দী হ'ল অসমৰ ৰূপমুগ্ধ, দূৰৰ মোগল আহি হ'ল অসমীয়া। সেইকাৰণে কৈছে কবি, আমি ইতিমধ্যে গম পাইছোঁ কবিতাটোত যে কেনেকৈ মোগলসকলে আহি ইয়াত অসমৰ হেংদাঙৰ বীৰত্ব দেখি, হেংদাং চলোৱা বীৰৰ বীৰত্ব দেখি তেওঁলোকে মোহ গৈছিল, যে তবধ মানিছিল অসমৰ বীৰসকলৰ বীৰত্ব দেখি। আৰু তেতিয়া তেওঁলোকে কি হ'ল, অসমৰ ৰূপমুগ্ধ হ'ল, অসমৰ ৰূপত মুগ্ধ হ'ল, আৰু দূৰৰ মোগল আহি হ'ল অসমীয়া। তেওঁলোকে হাৰে হিমজুৱে নিজকে অসমীয়া বুলি পৰিচয় দি ইয়াতে থাকি গ'ল। আহোম আমাৰ ৰজা, সেই দিন ধৰি মোৰ দেশ এই কামৰূপ। মোগলসকলে ভাবি ল'লে যে এই কামৰূপেই মোৰ দেশ, আৰু আহোম আমাৰ ৰজা বুলি তেওঁলোকে মানি ল'লে। অসমৰ হকে যুঁজি অসমৰ হকে মৰো, জ্বলি ইয়াতে শেষ হয় জীৱনৰ ধূপ। সেইকাৰণে তেতিয়া মোগলসকলে মনে প্ৰাণে কামনা কৰিলে যে আমি অসমতে থাকিম, অসমৰ হকেই যুঁজিম, আৰু জ্বলি জ্বলি ইয়াতে আমি ধূপৰ দৰে জ্বলি জ্বলি আমি ইয়াতেই শেষ হৈ যাম, অসমেই হ'ব আমাৰ শেষ হয়ন।
আৰু কবিয়ে এনেদৰে কবিতাটিক ব্যক্ত কৰিছে। অসমৰ যি বিনন্দীয়া ৰূপ তেওঁ বৰ সুন্দৰভাৱে ইয়াত উপস্থাপন কৰিছে। আমাৰ ঐতিহ্যৰ বিষয়ে ঐতিহ্যৰ গুণ গৰিমা গাই কবিয়ে নিজকে অসমীয়া বুলি পৰিচয় দি হাৰে হিমজুৱে অসমীয়া হৈ কল্পনা কৰিছে নিজকে, আৰু তেওঁ অসমীয়া বুলি নিজকে পরিচয় দি সুখী হয়েছে। আজিলৈ আমার ইয়াতেই দ্বিতীয় খণ্ড, কবিতাটির দ্বিতীয় খণ্ড শেষ হয়েছে। মই পুনের তোমালোকর ওসরলৈ আহিম ইয়ার তৃতীয় খণ্ডটি লৈ, আর তোমালোকে সাহসে আগুয়াই যাওয়া মোৰ শুভকামনা সদায় আছে তোমালোকর লগত। আজিলৈ আহিছো, ধন্যবাদ।